আৰ্কেৰ প্ৰিয় কবিতা আইনা। সলনি নহয় আইনা, সলনি হয় কেৱল মানুহৰ চেহেৰা। শিশুৰ কলকলনি শুনি আইনাই হাঁহে। ৰৈ আছো মই তোমাৰ যৌৱনৰ সময়বোৰৰ বাবে। আইনাই নীৰৱে কথা পাতে। এটি দুটি বছৰ আগবাঢ়ে, শৈশৱে যৌৱনত টোকৰ মাৰে। আইনা একেই থাকে, নিজৰ ভাজে। জগাবলৈ চকুত তৃপ্তি, তুলি দিবলৈ অপূৰ্ব যৌৱনৰ অনাবিল সৌন্দৰ্যৰ সন্তুষ্টি। জীৱন আপ্লুত হয়, চকু তৃপ্তিৰে নিমিলিত হয়, হৃদয়ত প্লাৱন নামে। হয়তো প্ৰেমৰ, হয়তো অহংকাৰৰ, কথা একেটাই। সময় এদিন ঋতু সলাই সলাই অতিক্ৰম কৰে দূৰত্ব, কোনেও গম নোপোৱাকৈ। একো নভবাকৈও, একো নেদেখাকৈও এদিন আৱিষ্কাৰ কৰে একেখন আইনাই সময়ৰ পৰিৱৰ্তনৰ কথা। আইনা একেই থাকে, পৰিৱৰ্তন হয় সময়ৰ। অৰ্থহীন লাগে তেতিয়া আইনাৰ সান্নিধ্য, হয়তো চকু পানীও সৰে। হেৰাই যোৱা সৌন্দৰ্যৰ দিনলিপি পঢ়ি আইনাৰ সতে গোপনে। আইনাই সোঁৱৰাই দিয়ে আইনাৰ সৈতে পাৰ কৰা বিগত দিনৰ সান্নিধ্যৰ আলাপ। আৰু এদিন নোহোৱা হয় আইনাৰ প্ৰয়োজন, তথাপিও আইনাৰ নহয় পৰিৱৰ্তন। আইনা সলনি নহয়, সলনি হয় কেৱল মানুহৰ চেহেৰা। ধন্যবাদ।